আছে লাগে আৰু। গুৱাহাটী এখন মহানগৰী থাকি এনেকুৱা অৱস্থা, কিছুমান গাঁৱৰ মানুহ কয় আমাতকৈ তহঁতৰ তাত মানে অৱস্থা বেছি বেয়া আৰু, কিহৰ গুৱাহাটী টাউনত থাকা, এনেকুৱা কথা আৰু। বৰষুণ দিলেতো কবই নালাগে আৰু, ইমান দুৰৱস্থা হয় যে মানে এনে আমাৰ ঘৰত সেইখিনিত পানী নুঠে, কিন্তু এইখিনি মানে ইপিনে ওলাই আহিব নোৱাৰে আপুনি আৰু সিপিনেও পাঞ্জাবাৰীলৈকেও যাব নোৱাৰে আৰু, মানে কলেজটো আহিবই লাগিব, নাহিলেও এন চি লাগিব আৰু এনেওতো ক্লাছ হৈয়ে আছে যিহেতু। মানে জোতা হাতত লৈ হাতত এটা অভ্যাস হৈ গৈছে আৰু। অঁ অঁ, সেইটো আৰু ধৰা বান্ধা কথা। গুৱাহাটীত থাকে হাতত জোতা লৈ কলেজলৈ আহিব লাগে, আহিবতো লাগিব। কি ক'লে লাজে লাগে আৰু। গুৱাহাটী এখন মহানগৰী থাকি এনেকুৱা অৱস্থা, কিছুমান গাঁৱৰ মানুহ কয় আমাতকৈ তহঁতৰ তাত মানে অৱস্থা বেছি বেয়া আৰু, কিহৰ গুৱাহাটী টাউনত থাকা, এনেকুৱা কথা আৰু। মানে বৰষুণ দিলেই কলেজ বন্ধ হৈ পৰে ন, জিকিবুৰী আহো আৰু এই জিকিবুৰী ঘৰলৈ যাব লাগে। এই একে চাওক, মুঠে কাপোৰ পিন্ধি গৈছে। চিটি বাছৰ কাৰণে ৰখি আছো, বাট চিটি বাছ আহাই নাই। মোৰ ঘৰ ক'ত? ঘৰ কাহিলিপাৰা। কাহিলিপাৰাৰ পৰা 6 মাইললৈ পঢ়িবলৈ আহে, চিটি কলেজত পঢ়ে। এতিয়া বৰষুণ দিছে, কলেজ বন্ধ ন, ভাবিছিলো নহ'ব বুলি, বাট আহি ইয়াৰ পৰা মানে ইমানেই প্ৰব্লেম দেখা পালোঁ যে এতিয়া ঘৰত যাব লগা হৈছে, ক্লাছো নহয়। এনেকুৱা প্ৰায়ে হৈ থাকে, বাট একো চলিউশ্যন নাই গভৰ্ণমেণ্টৰ, কি হ'ব আৰু। এনে কলেজখন আহিবলগীয়া হ'ল ইমান দূৰৰ পৰা।